ইতিমধ্যে যি বোমা উদ্ধাৰৰ যিটো ঘটনা আৰু গুৱাহাটীত চাৰিটাকৈ বোমা উদ্ধাৰ হ'ল, যদিও বোমাকেইটা আই ডি আছিল কিন্তু সেইকেইটা যদিও সংযোগ বিচ্ছিন্ন অৱস্থাত আছিল, কিন্তু তথাপিতো ই অসম আৰক্ষী তথা গুৱাহাটী আৰক্ষীৰ বাবে এটা প্ৰচণ্ড আচলতে তাৎসল্যসূচক বিষয় আৰু যে গুৱাহাটী আৰক্ষীয়ে কোনো গমকে নাপালে। কিন্তু এই গোটেই ঘটনাটোত কোন জড়িত, কেনেদৰে গোটেই ঘটনা সংঘটিত হৈছিল, সেই গোটেই বিষয়টো তদন্ত কৰিবৰ বাবে চাৰিটাকৈ পৃথক গোচৰ ৰুজু কৰা হৈছিল। যিকেইজন যুৱকে আহি ইয়াত বোমা ইনষ্টল কৰিছিল অৰ্থাৎ সংস্থাপিত কৰিছিল, তেওঁলোকক কোন আছিল, তেওঁলোকৰ বিৰুদ্ধে তদন্ত কৰিব লাগে, কেতিয়াৰ পৰা আছিল, তেওঁলোক আচলতে শ্লিপাৰ চেল নে আলফাৰ কেডাৰ, এই গোটেই বিষয়টো তদন্ত কৰিবৰ বাবে এটা এছ আই টি গঠন কৰা হৈছে। যুটীয়া আৰক্ষী আয়ুক্ত প্ৰতীক টুবে দিয়াৰ নিৰ্দেশ দিয়া হৈছে আৰু প্ৰতীক টুবেৰ নেতৃত্বত চাৰিখন থানা, এয়া সাতগাঁও, দিছপুৰ, পাণবজাৰ আৰু পল্টন বজাৰ, এই চাৰিখন থানা ইতিমধ্যে চাৰিটাকৈ গোচৰ ৰুজু কৰা হৈছে। চাৰিজন আই ও থাকিব, ইনভেষ্টিগেশ্যন অফিচাৰ, আৰু তেওঁলোকে প্ৰতিটো গোচৰৰ খাতিয়ান দাঙি ধৰিব লাগিব আৰক্ষী আয়ুক্ত প্ৰতীক টুবে। আৰু প্ৰতীক টুবে ইতিমধ্যে এই গোটেই তদন্তখিনি তেওঁ মনিটৰিং কৰিব আৰু অৱশেষত এটা তেওঁলোকে তদন্ত প্ৰতিবেদন দিব। সমান্তৰালকৈ অকল গুৱাহাটীৰে নহয়, বাকী যিকেইটা বোমা উদ্ধাৰ হৈছিল নলবাৰী, তামোলপুৰ, নগাঁও, লখিমপুৰ, শিৱসাগৰ, সেইকেইখন জিলাতো দেখা পোৱা গৈছে যেতিয়া অতিৰিক্ত আৰক্ষী অধীক্ষক অপৰাধ শাখা তেওঁলোকৰ নেতৃত্বত তেওঁলোকে এটা তদন্ত কমিটি গঠন কৰিব আৰু সেই তদন্ত তেওঁলোকে নিজাকৈ নিজাববীয়াকৈ জিলা ভিত্তিক কৰিব। গতিকে সকলো ইতিমধ্যে নিৰ্দেশ দিছে ডিজিপিগৰাকীয়ে আৰু সেইমতে গোচৰ ৰুজু হৈছে। তাৰোপৰি চিচি কেমেৰাৰ ভিজুৱেল গুৱাহাটীৰ ইতিমধ্যে সংগ্ৰহ কৰা হৈছে। চিচি কেমেৰাৰ ভিজুৱেলকেইটা এতিয়া পাবনে নাপায়, কোনটো ডিউৰেশ্যনত আহিছে, এটা সূত্ৰ মতে প্ৰায় 15 দিন আগত ইনষ্টল কৰা হৈছে, কিন্তু আৰক্ষীয়ে 15 দিনৰ পুৰণি চিচি কেমেৰাৰ ভিজুৱেল ইয়াত পাবনে নাপায়, দিনত আছিল, দিনততো সেয়া সম্ভৱ নহয়, গতিকে ৰাতি হয়তো ইনষ্টল কৰিছিল, গতিকে ৰাতিৰ ভিজুৱেল তেওঁলোকে পাবনে নাপায় সেই কথাবিলাকো এতিয়া গুৰুত্বপূৰ্ণ হৈ পৰিছে। কিন্তু এতিয়ালৈকে যিকেইটা চিচি কেমেৰা ভিজুৱেল আৰক্ষীয়ে লাভ কৰিছে এটাতো কিন্তু তেনেধৰণৰ সন্দেহযুক্ত একো তথ্য আৰক্ষীয়ে লাভ কৰা নাই। এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ বিমল, আৰু আমাক সবিশেষ তথ্যখিনি আপুনি জনালে। ইতিমধ্যে জনাইছোঁ যে চাৰিটাকৈ গোচৰ ৰুজু কৰা হৈছে, তদন্ত আৰম্ভ কৰিছে, এছ আই টি গঠন কৰা হৈছে আৰু বৰ্তমান সময়লৈকে চি চি টিভি ভিজুৱেলছ সংগ্ৰহ কৰিছে যদিও কোনো ধৰণৰ তথ্য লাভ কৰিবলৈ সক্ষম নাই বৰ্তমান সময়লৈকে আৰক্ষীয়ে। ক্ষমতার চূড়ান্ত আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।